যত দুর্গন্ধ বাহে তাত ভেনামাখিৰ সংখ্যাও বাহে আৰু যত চৰ্চা বেছি হয় আৰু তাতেই এন্ট্রি মাৰে এগৰাকী পংকজ পাঠকে নলবাৰী ৰাখত মহিলাৰ বাবে বাথৰুম ব্যৱস্থা কৰিছে পংকজ পাঠকে মেথিগুটি পংকজে পুনৰ অপমান কৰিলে মহিলা মহিলাক সুবিধাজনক কাপোৰ পিন্ধি আহিবলৈ আহ্বান পংকজ পাঠকৰ নলবাৰী ৰাখত মানুহৰ সাগৰ খোৱা আখ্যা প্ৰদান কৰি মহিলাক উদ্দেশ্যে পুনৰ বিতৰ্কিত মন্তব্য মেথিগুটি খ্যাত পংকজ পাঠকৰ বাৰে বাৰে মহিলাক লৈ বিতৰ্কিত মন্তব্য কৰে এগৰাকী মেথিগুটি খ্যাত লগতে নিজকে আচাৰ্য বুলি চিনাকি কৰা পংকজ পাঠকে কিয় গুৰুগোসাঁই নামানি বাৰে বাৰে মহিলাক অপমান কৰাৰ ধৃষ্টতা মেথিগুটি খ্যাত পংকজ পাঠকৰ বান্দৰ কেঁকুৰাৰ পৰা আৰম্ভ কৰি এবাৰ নলবাৰী ৰাসত মহিলাৰ বাবে বাথৰুম ব্যৱস্থা প্ৰশাসনৰ সাহস হ'বনে মেথিগুটিক উচিত শিক্ষা দিয়াৰ নলবাৰীৰ ৰাস কমিটিয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব পংকজ পাঠকৰ বিৰুদ্ধে সামাজিক মাধ্যম ফেচবুকত পংকজ পাঠকৰ আন এক বিতৰ্কিত পোষ্ট যে নলবাৰীৰ ৰাস মহোৎসৱ বৰ্তমান চলি আছে য'ত লাখ লাখ দৰ্শনাৰ্থীৰ ভিৰ হোৱা সেয়া সত্য কিন্তু নলবাৰীৰ ৰাস চাবলৈ যোৱা মহিলা দৰ্শকক উদ্দেশ্যে পংকজ পাঠকৰ আন এক বিধানে এতিয়া সৃষ্টি কৰিছে চাঞ্চল্য সস্তীয়া জনপ্ৰিয়তা লাভ কৰিবলৈ কিয় বাৰে বাৰে মেথিগুটি খ্যাত পংকজ পাঠকে অপমান কৰে মহিলা পুনৰ নলবাৰীৰ ৰাস সন্দৰ্ভত পংকজ পাঠকে কৰা উক্ত মন্তব্যৰ বাবে কেনেধৰণৰ আইনী ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় মহিলাৰ ৰাজহুৱা শৌচালয়ৰ প্ৰসংগত পংকজ পাঠকে দিয়া ফেচবুক পষ্টটো আছিল এনেধৰণৰ ব্যুৰ' ৰিপৰ্ট অসম লাইভ 24 য'ত দুৰ্গন্ধ বাঢ়ে তাত ভেনামাখিৰ সংখ্যাও বাঢ়ে আৰু য'ত চৰ্চা বেছি হয় আৰু তাতেই এন্ট্ৰি মাৰে এগৰাকী পংকজ পাঠকে নলবাৰীৰ ৰাসত মহিলাৰ বাবে বাথৰুম ব্যৱস্থা কৰিছে পংকজ পাঠকে মেথিগুটি পংকজে পুনৰ অপমান কৰিলে মহিলা মহিলাক সুবিধাজনক কাপোৰ পিন্ধি আহিবলৈ আহ্বান পংকজ পাঠকৰ নলবাৰীৰ ৰাসত মানুহৰ সাগৰ খোৱা আখ্যা প্ৰদান কৰি মহিলাক উদ্দেশ্যে পুনৰ বিতৰ্কিত মন্তব্য মেথিগুটি খ্যাত পংকজ পাঠকৰ বাৰে বাৰে মহিলাক লৈ বিতৰ্কিত মন্তব্য কৰে এগৰাকী মেথিগুটি খ্যাত লগতে নিজকে আচাৰ্য বুলি চিনাকি কৰা পংকজ পাঠকে কিয় গুৰুগোসাঁই নামানি বাৰে বাৰে মহিলাক অপমান কৰাৰ ধৃষ্টতা মেথিগুটি খ্যাত পংকজ পাঠকৰ বান্দৰ কেঁকুৰাৰ পৰা আৰম্ভ কৰি এবাৰ নলবাৰী ৰাসত মহিলাৰ বাবে বাথৰুম ব্যৱস্থা প্ৰশাসনৰ সাহস হ'বনে মেথিগুটিক উচিত শিক্ষা দিয়াৰ নলবাৰীৰ ৰাস কমিটিয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব পংকজ পাঠকৰ বিৰুদ্ধে সামাজিক মাধ্যম ফেচবুকত পংকজ পাঠকৰ আন এক বিতৰ্কিত পোষ্ট যে নলবাৰীৰ ৰাস মহোৎসৱ বৰ্তমান চলি আছে য'ত লাখ লাখ দৰ্শনাৰ্থীৰ ভিৰ হোৱা সেয়া সত্য কিন্তু নলবাৰীৰ ৰাস চাবলৈ যোৱা মহিলা দৰ্শকক উদ্দেশ্যে পংকজ পাঠকৰ আন এক বিধানে এতিয়া সৃষ্টি কৰিছে চাঞ্চল্য সস্তীয়া জনপ্ৰিয়তা লাভ কৰিবলৈ কিয় বাৰে বাৰে মেথিগুটি খ্যাত পংকজ পাঠকে অপমান কৰে মহিলা পুনৰ নলবাৰীৰ ৰাস সন্দৰ্ভত পংকজ পাঠকে কৰা উক্ত মন্তব্যৰ বাবে কেনেধৰণৰ আইনী ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় মহিলাৰ ৰাজহুৱা শৌচালয়ৰ প্ৰসংগত পংকজ পাঠকে দিয়া ফেচবুক পষ্টটো আছিল এনেধৰণৰ এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা